হাতীৰ দেখুৱা দাঁত আৰু আসল দাঁত বেলেগ। একেদৰে মহেন্দ্ৰ সিং ধোনীৰ স্বভাৱো বেলেগ বেলেগ। অনুৰাগীৰ প্ৰতি নিষ্ঠুৰ এম এছ ডি, চহকী মানুহৰ প্ৰতি কোমল। আই পি এলৰ সময়ত হোটেলৰ ৰুমত ভাঙৰ আড্ডা পতা ধোনীক লগ পাবলৈ 1100 কিলোমিটাৰ চাইকেল চলাইছিল এজন অনুৰাগীয়ে। দিল্লীৰ পৰা 1150 কিলোমিটাৰ পেডেল মাৰি গৌৰৱ কুমাৰ নামৰ যুৱকজন ৰাঁচীত উপস্থিত হৈছিল। তেওঁৰ উদ্দেশ্য আছিল ধোনীক সাক্ষাৎ কৰাৰ। গৌৰৱ কুমাৰে দীৰ্ঘ দূৰত্ব চাইকেল চলাই ধোনীৰ বাবে অতিক্ৰম কৰিলে। কেইবাদিনে কষ্টকৰ যাত্ৰাৰ পিছত ধোনীৰ ৰাঁচীস্থিত ফাৰ্ম হাউচত উপস্থিত হৈছিল গৌৰৱ। কিন্তু অহংকাৰী ধোনীয়ে গৌৰৱক সাক্ষাৎ নকৰিলে। কেইবাবাৰো ফাৰ্ম হাউচৰ পৰা তেওঁ ওলাই গ'ল। দূৰৰ পৰাই ভগৱান হিচাপে জ্ঞান কৰা এম এছ ডিক দেখিলে গৌৰৱে। পিছে এবাৰো তেওঁ গৌৰৱৰ বাবে নৰল। শেষত অৱশ্যে ধোনীৰ ফাৰ্ম হাউচৰ ভিতৰত প্ৰৱেশৰ অনুমতি লাভ কৰিলে তেওঁ। এসপ্তাহ অপেক্ষাৰ পিছত তেওঁ ধোনীৰ অটোগ্ৰাফ লাভ কৰিলে। কিন্তু অনুৰাগীক এসপ্তাহে থিয় কৰাই থোৱা ধোনীয়ে আদ্যৱন্তৰ ওচৰত কৰে বাধ্যচত্ৰৰ আচৰণ। আম্বানীৰ ঘৰৰ বিয়াত তেওঁ নাচি বাকী বহুতৰে সৈতে আনন্দ কৰিছিল। কিন্তু সেইজন ধোনীৰে দুখী অনুৰাগীৰ বাবে নাই সময়। News Desk Report, Barta.